আপোনাৰ ব্যমকেশ ৰায়ৰ সেই অডিঅ' যোন এ এছ আই কু ধমক মটু কু বদলি কৰি দে আজি সেই অডিঅ'ৰে এ আই চি ওপৰত বিধায়কভাৱে ধমক দিয় ক্ষমতা পাই দিয় কিন্তু গোটেই কথা স্পষ্ট হৈ যি যে মটুৰ চিত্ৰটাক আশাৰে একৈশ বৰ্ষ শাসন পৰে কেমি অত অপহ আও বিচ্ছিন্নতাবাদী অঞ্চল অঁ সেই চিত্ৰটা নিজে ব্যংকেশ ৰায় বিজেডি বিধায়ক আজি সবু অড়া বাচী আগতে খুলিদাই একৈশ বৰ্ষে শাসনৰ ক্ষমতাৰে ৰ আজি পৰ্যন্ত মটু অপহ কাংকি মই তহঁ এটা মালকানাগিৰি জিলাপাই গোটেই অপমান আজি পৰ্যন্ত ৰাজ্য চৰকাৰ মনোভাৱ যুঁজ কাটি ভৰি গা আজি আজি কটি দখল কৰি যে কেৱিকে হও বা এই মধুষিত অঞ্চল হওক অ বা এই বিনা আজি বৈমাতৃক মনোভাৱ বাৰু শিক্ষাৰ বিজেপি এনেই থানার দ্বারস্থ এলে কিছু এফআইআর দে মানে কে করবে এ লড়াই আগু কেমতি বড়াইবে না এতে দুইটা বিষয় এ কথা এএসআই কু ধ দৌঁছেন জনে সরকারি কর্মচারী কুমি ধমক দিয়েছেন এটা তো জনে বিধায়িক পাওয়ার নুহ সে ধমক দেওয়া এ কথাটা জনা পড়ছে দ্বিতীয় কথা হলো সে নিজে নিজ সরকার মুখা খোলদে মটু গোটে কলাপাণি ওড়শার সেটা কলাপাণী নগড়ার চিত্র ওড়িশা বাসী দেখে এবে যে মটু বিষয় আলোচনা আজ মটু চর্চার বিষয় পাালটি ওশার কেন কলাপাণিটা মটু से आम कह को, को आम तीव्र निंदा भारतीय जनता पार्टी यापाई स्वर भी उठे आम प्रेसमिट भी एसपी या को भी भद्रक्रे एसपी को बीजेपी भेटी ची। ना एफआईआर रुजु करी भी भी कर सारा ओडाया निंदा कराई